নমস্কাৰ, স্বাগতম জনাইছো। বাক্সাৰ এটা খবৰ আপোনালোকক এই মুহূৰ্তত দিব বিচাৰিছো। বিটিচি নিৰ্বাচন সমাগত আৰু তাৰ পূৰ্বে ৰক্তাক্ত হৈ পৰিছে বাক্সা। একেটা পৰিয়ালৰ চাৰিজনকৈ লোক আহত হৈছে আৰু তেওঁলোকৰ ওপৰত আক্ৰমণ চলোৱা হৈছে। আৰু বিটিচি নিৰ্বাচনৰ পূৰ্বে ৰক্তাক্ত হৈ পৰিছে বাক্সা, চাৰিজনকৈ লোক অতি গুৰুতৰভাৱে আহত হৈছে। আৰু ইউ পি পি এলৰ কৰ্মীয়ে গোচৰণীয়া পথাৰ দখলক লৈ এক সংঘৰ্ষৰ সৃষ্টি হৈছে। আৰু বাক্সাৰ বাগানপাৰাৰ শিমলাবাৰীত ভূমি দখলক লৈ উত্তেজনাৰ সৃষ্টি হয়, তাৰ পাছতেই সংঘৰ্ষ হয়। এটা পৰিয়ালৰ চাৰিজন লোক আহত হৈছে। প্ৰায় 36 বিঘা চৰকাৰী ভূমি দখল কৰিছিল ইউ পি পি এলৰ কৰ্মীয়ে, তাৰ পাছতেই এই সংঘৰ্ষ আৰম্ভ হৈছিল। বৃহস্পতিবাৰৰ দিনটোত অবৈধভাৱে দখল কৰি ট্ৰেক্টৰেৰে মাটি চহোৱা হৈছিল। ইউ পি পি এলৰ এগৰাকী কৰ্মীয়ে এই কাম সংঘটিত কৰিছিল আৰু লগে লগে কমল পাঠক নামৰ এজন ব্যক্তিয়ে আৰক্ষীক খবৰ দিয়ে আৰু আৰক্ষী দল উপস্থিত হৈ মাটি চহোৱা বন্ধ কৰি দিয়ে। আৰক্ষী দলটো উভতি যোৱাৰ পাছতে কমল পাঠকৰ পৰিয়ালক আক্ৰমণ কৰা হৈছে। শিমলাবাৰী পশ্চিম আৰু দক্ষিণ চুবাৰ লোকে একত্ৰিত হৈ প্ৰহাৰ কৰিছে সেই ব্যক্তিগৰাকীৰ পৰিয়ালৰ লোকক। আৰু উন্মত্ত লোকৰ প্ৰহাৰত পৰিয়ালটোৰ চাৰিজনকৈ লোক অতি গুৰুতৰভাৱে আহত হৈছে আৰু আহত চাৰিজন সম্প্ৰতি নলবাৰীত চিকিৎসাধীন হৈ আছে। সমগ্ৰ ঘটনাৰ পাছত তীব্ৰ গৰিহণা দিছে সাংসদ নৱ শৰণীয়াই। দোষীক কৰায়ত্ত কৰি অতি শীঘ্ৰে শাস্তি বিহাৰ দাবী কৰিছে সাংসদগৰাকীয়ে। আৰু এই দৃশ্য আমি দেখুৱাইছোঁ আপোনালোকক। ৰক্তাক্ত হৈ পৰিছে এইবাৰ বাক্সা বিটিচি নিৰ্বাচন সমাগত, কিন্তু তাৰ পূৰ্বেই এই ঘটনা সংঘটিত হৈছে। এই ঘটনাৰ আৰম্ভণি হৈছিল এগৰাকী কৰ্মীক লৈ, ইউ পি পি এলৰ এগৰাকী কৰ্মী। তেওঁ 36 বিঘা চৰকাৰী ভূমি দখল কৰিবলৈ আহিছিল, মাটি খান্দি আছিল অবৈধভাৱে। আৰু ট্ৰেক্টৰেৰে তেওঁ মাটি চহাই থকাৰ সময়তে এগৰাকী ব্যক্তিয়ে আৰক্ষীক খবৰ দিছিল আৰু সেই ব্যক্তিগৰাকীৰ নাম হৈছে কমল পাঠক। আৰু কমল পাঠকে আৰক্ষীক খবৰ দিয়াৰ পাছত সেই কামসমূহ বন্ধ কৰি দিয়া হৈছিল, মাটি চহোৱা বন্ধ কৰি দিয়া হৈছিল আৰক্ষীৰ উপস্থিতিত। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত আৰক্ষী উপস্থিত হৈ সকলোবোৰ কাম বন্ধ কৰি উভতি যোৱাৰ পাছত কমল পাঠকক আক্ৰমণ কৰা হৈছিল, তেওঁৰ ঘৰত আক্ৰমণ কৰা হৈছিল তেওঁৰ পৰিয়ালৰ সদস্যসকলক। শিমলাবাৰী পশ্চিম আৰু দক্ষিণ চুবাৰ লোকে একত্ৰিত হৈ তেওঁক প্ৰহাৰ কৰে। উন্মত্ত লোকৰ প্ৰহাৰত পৰিয়ালটোৰ চাৰিজনকৈ লোক অতি গুৰুতৰভাৱে আহত হৈছে আৰু তেওঁলোকক সম্প্ৰতি নলবাৰী চিকিৎসালয়লৈ লৈ যোৱা হৈছে, তেওঁলোকক চিকিৎসা কৰি থকা হৈছে বৰ্তমান সময়ত। এই সমগ্ৰ ঘটনাই এতিয়া পুনৰ উত্তপ্ত কৰি তুলিছে বাক্সা আৰু তীব্ৰ গৰিহণা দিছে এই ঘটনাক সাংসদ নৱ শৰণীয়াই। দোষীক কৰায়ত্ত কৰি অতি শীঘ্ৰে শাস্তি বিহাৰ দাবী কৰিছে সাংসদগৰাকীয়ে। আচলতে তাত যিখিনি মাটি আছিলে চৰকাৰী মাটি, কাৰণ সেইখন যেতিয়া ডাঙৰ ৰিজাৰ্ভ আছিল তাৰ সমাজবিলাক ভাগ ভাগ কৰি লৈছিল আৰু যিখন সমাজৰ হাতত আছিল তেওঁলোকে যোৱাবাৰে আচলতে খেলিমেলি যোৱাবাৰে আমাৰ চাৰ্কল বা তেওঁলোকক জনাইছিল, কিন্তু যোৱাবাৰ আকৌ ষ্টেপ লোৱা নহ'ল। আৰু এইবাৰ যেতিয়া হাল মাৰিলে জনজবস্তি তেতিয়া আচলতে ৰাইজে জনাইছিল আৰু আজি চাৰ্কল গৈ চাৰ্কল অফিচাৰ গৈ কেনে তেওঁ মানে যেতিয়া কথাখিনি কৈ আহিলে যে ইয়াত যেতিয়ালৈকে বিবাদটো মীমাংসা হয় তেতিয়ালৈকে ইয়াত হয়তো চৰকাৰীভাৱে এইখিনি ফ্লেগ মাৰি থৈ দিব। তাৰপিছতে হঠাতে কিছুমান দুষ্কৃতিকাৰী আহি তাত আমাৰ সোণেশ্বৰ আৰু মহিলা দুজনীমানক এনেকুৱা বেয়াকৈ কোবাইছে গৈছে, অকল কোবাই নহয় আচলতে কোৱাৰ ভাষা নাযায় মোৰ, তাত মানে মহিলাক বেয়া ব্যৱহাৰ কৰিছে আৰু তেওঁলোক সংকটজনক অৱস্থাত বাগানপাৰাত গ'ল। বাগানপাৰাত কোনো চিকিৎসা কোনো ব্যৱস্থা নাই, ইভেন এটা বীজও দিব নোৱাৰে কাৰণ তাত ডাক্তৰ নাই, নাৰ্ছ আছে, ডাক্তৰে নক'লে নাৰ্ছে দিব নোৱাৰে। মই গৈ পাওঁ মানে অলৰেডি নলবাৰী ৰেফাৰ কৰিলে আৰু সেইটো ভগৱানে জানে তেওঁলোক বাচিবনে নাবাচিব, কাৰণ যিখিনি গম পোৱা গৈছে ভাল ডাঙৰ বাটামেদি কোবা বুলি কৈছে, 2-4 বাটামেদি এজনতো মুখ দাঁত একেলগে চেপ্তা হৈ যাবলৈ গৈছে আমাৰ সোণেশ্বৰ যিজন আছিলে। আৰু মহিলাকেইজনীৰ অৱস্থা খুব মানে সংকটজনক, আমি ভগৱানৰ ওচৰত আশা কৰিছোঁ, যাতে প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁলোক ভাল হয়। আৰু বিশেষভাৱে ইয়াত এনেকুৱা ধৰণৰ ঘটনাও যেন লাগে, হয়তো কোনোবা দুষ্টচক্ৰই ইয়াত মানে বৰাবৰ তেনেকুৱা লগা চেষ্টা কৰিব পাৰে। 1975 চনৰ আগৰে কাহিনী, আমাৰ দেউতাহঁতে বিশেষকৈ জানে বা বয়োজ্যেষ্ঠবিলাকে জানে, কিন্তু আমি জানাত মোৰ বয়স 35 বছৰ বা 37 বছৰ বয়স, ইমান দিন উকলি গ'ল। আমি জনাত এইখন ৰিজাৰ্ভ স্মৰণীয় পথাৰ হিচাপে বা গৌ ৰিজাৰ্ভ হিচাপে আমি বিচাৰিছিলোঁ বা গৌ ৰিজাৰ্ভ হিচাপেই আছিল, কিন্তু বৰ্তমান সময়ত তেখেতসকলে নিজৰ ৰাইজৰ নামত নামভৰ্তি কৰাৰ কাৰণে তেখেতসকলে জোৰ জবৰদস্তি যোৱা বছৰে
তেখেতসকলে জোর জবরদস্তি মণ্ডলর দ্বারাই কিবা এটা করেছে। কোনে করেছে? কোনে রাইজ দুখন রাইজে করেছে। কোন দুখন রাইজে? শিমলাবাড়ী সাইক্রপাড়া সুপা আর শিমলাবাড়ী পশ্চিম সুপা, এই দুখন রাইজে ইয়াত করেছে। কিন্তু আমি গোটেই রাইজে আমি আগতে আসলো ইয়ার নামত বিনিময়ত ইয়াত মানুষ বহুত মানুষ জেল খাবল পাইছিল যে রিজার্ভখন রিজার্ভ হয়ে থাকক বলে। সব রাইজেই আদি পূর্বর পরাই জানে মানুষ এঘর ইয়াত আসলে তারপর খেদি খেদি পঠিয়াই রিজার্ভখন রিজার্ভ হিসেবে রাখিম বলে একদম প্রতিশ্রুতিত মানুষ চারি পাঁচজন মানে জেলও খাইছিল।